ফিল্ম এক্টৰ সুশান্ত সিং ৰাজপুত আজি আৰু আমাৰ মাজত নাই, পিছে কিয় নাই? ইয়াৰ কাৰণ যদি আপোনালোকে জানিব খুজিছে তেনেহ'লে মই কোৱা মতে তেখেতে নিজেই আত্মহত্যা কৰিছে। এতিয়া কথা হ'ল, তেখেতে কিয় আত্মহত্যা কৰিলে? হোৱাট দ্য ৰিজন? তাৰ কেইবাটাও ৰিজন থাকিব পাৰে, কিন্তু আৰক্ষীয়ে জনা মতে এতিয়ালৈকে কোনো ধৰণৰ আপডেট পোৱা নাই। কিন্তু আৰক্ষীয়ে জনা মতে এইটো আমি সোনকালে জানিম। কিন্তু মই ক'ব খুজিছোঁ, তেখেতৰ যিবিলাক ফিল্ম আছিল সেইবিলাক ফিল্ম ছুপাৰ হিট আছিল। মই ক'ব খুজিছোঁ, পি কে এম এছ ধোনী তেখেতৰ ফিল্মবিলাক আমি চাই আমি বহু শিক্ষা অৰ্জন কৰিছিলোঁ, আৰু তাৰ পৰা আমি বহু জ্ঞান অৰ্জনেই নহয় আমি সফলতাৰ পথো দেখিছিলোঁ। কিন্তু তেখেতে সফলতাৰ পথ দেখাই কিনে আজি তেখেতেই ছুইচাইড কৰিবলগীয়া হ'ল। বাট হোৱাই, হোৱাট দ্য ৰিজন, তেখেতে কিয় ছুইচাইড কৰিবলগীয়া হ'ল? আমাক দেখুৱাইছিল পথ, হয়নে? আমাক দেখুৱাইছিল ভাল পথ, যে ইটো কৰিব লাগে সিটো কৰিব লাগিব। আৰু আজিয়েই তেখেতে এই পৃথিৱীত নাই, তেখেতে নিজেই ছুইচাইড কৰিবলগীয়া হ'ল। পিছে কেনেকৈ কিহৰ কাৰণে ছুইচাইড কৰিলে এইটো ভালদৰে জানিব পৰা নাই। জাষ্ট জানিব পৰা গৈছে যে তেখেতে নিজৰ ঘৰত নিজেই আত্মহত্যা কৰিছে। কি কাৰণ এইটো এতিয়ালৈকে জানিব পৰা নাই। আৰু যদি মোতকৈ আপোনালোকে আগত জানে তেনেহ'লে কমেণ্টত জনাব যে তেখেতে এইটোৰ কাৰণত আজি ছুইচাইড কৰিবলগীয়া হৈছিল। এতিয়া কথা হ'ল যে মানুহ কিয় ছুইচাইড কৰে, মানুহে কিয় ছুইচাইড কৰিবলগীয়া হয়? নিজেই সফলতা হৈ আকৌ নিজেই অসফল হৈ দেখুৱাই, কিন্তু কিয়? হোৱাট দ্য ৰিজন? ইয়াৰ বহুতো কাৰণ থাকিব পাৰে, মেণ্টেলি প্ৰেছাৰ বা তেনেকুৱা ধৰণৰ বহুতো, যিটো মানে কি আপোনাক ছুইচাইড নকৰিলে নহয়ে। কিন্তু মই ভাবোঁ যদি কোনোবা ছুইচাইড কৰে সেইজন মানুহ কাপুৰুষ হয়। মই ক'ব খুজিছোঁ যে কিহৰ কাৰণে তেখেতে ছুইচাইড কৰিবলগীয়া হ'ল। যদি ভুল হৈছে তেখেতৰ তেনেহ'লে শুধৰাই ল'ব লাগে। যদি তেখেতৰ ভুলৰ কাৰণে শাস্তি পাবলগীয়া হৈ যায় তেতিয়াও তেখেতে ৰাজী হ'ব লাগিছিল। যদি জেলত যাবলগীয়া হ'লহেঁতেন তথাপিতো যাব লাগিছিল। এইটো মোৰ মতে, মই কোৱা নাই যে তেখেতে কি কৰিছে আৰু কিহৰ কাৰণে জেলত যাব, সেইটো মই কোৱা নাই। হয়তো এনেকুৱা ৰিজন হ'ব পাৰে যে তেখেতৰ হয়তো ছুইচাইড যদি নকৰিলেহেঁতেন তেনেহ'লে সকলোৱে জানিলেহেঁতেন সেই নিউজটো, যে তেখেতে কিহৰ কাৰণে আত্মহত্যা কৰিলে আৰু আত্মহত্যাৰ কাৰণে কি তেখেতে হয়তো আজি সকলোৰে সন্মুখত কি এটা বেয়া ভাৱ এটা আহি গ'লহেঁতেন, সেইকাৰণে তেখেতে নিজেই ছুইচাইড কৰিছে। আৰু মই ভাবোঁ এইটো বহু বেয়া কথা। মই ক'ব খুজিছোঁ, যিজন মানুহে ছুইচাইড কৰে সেইজন মানুহ কাপুৰুষ। মই তেখেতক দোষ দিয়া নাই, মই ইয়াৰ পিছৰ জেনেৰেশ্যনৰ কথা কৈ আছোঁ, যে আমি যদি ছুইচাইড কৰোঁ বা বেলেগ মানুহে যদি ছুইচাইড কৰে তেনেহ'লে এইটো কাপুৰুষ বুলি জনা যায়। আপুনি কেতিয়াও এইটো নাভাবিব যে মই ছুইচাইড কৰিম। আপুনি সফল হৈ দেখুৱাওক, আপুনি যদি কিবা ভুল কৰিছে তেনেহ'লে এইটো আপুনি শাস্তি পাওক, আকৌ শুধৰাই লওক, তেতিয়াহে আপোনাক সকলোৱে ভাল বুলি ক'ব। কিন্তু এতিয়া আপুনি ক'ব বিচাৰিছে যে তেখেতে ইমান ডাঙৰ এটা এক্টৰ, তেখেতে ছুইচাইড কৰিব পাৰে আৰু আমিনো কি, হয়নে? এইটো নহয়, এইটো আপোনালোকৰ ভুল ধাৰণা। আপুনি ছুইচাইড কৰিব নোৱাৰিব, যদি আপুনি ছুইচাইড কৰে তেনেহ'লে আপুনি কাপুৰুষ। কাপুৰুষ মই সদায় ক'ম, মই এক্টৰজনক কোৱা নাই, মই আপোনালোকক কৈছোঁ যিবিলাক পিছৰ জেনেৰেশ্যন আছে, আৰু সেই জেনেৰেশ্যনৰ মতে মই ক'ব খুজিছোঁ যে আপোনালোকে ছুইচাইডৰ কথা কেতিয়াও নাভাবিব। যদি ভাবে তেনেহ'লে মানুহ আপোনাক কাপুৰুষ বুলি সদায় ক'ব। আপোনাৰ মাজত দম নাই, আপোনাৰ মাজত শক্তি নাই বুলি সকলোৱে ক'ব। এতিয়া কথা হ'ল, তেখেতৰ যিবিলাক চিনেমা আছিল, এম এছ ধোনী, পি কে আৰু এনেকুৱা বহুতো চিনেমা তেখেতে কৰিছিল, আৰু তেখেতৰ চিনেমাৰ পৰা আমি কি বহু শিক্ষা অৰ্জন কৰিছিলোঁ। এতিয়া আপুনি ক'ব পাৰে যে আমি আৰু তেখেতৰ ফিল্ম নাচাওঁ, কাৰণ তেওঁ নিজেই অসফল, হয়নে? এইটো ভাবি আছে, এইটো ৰং। মই ক'ব খুজিছোঁ আপুনি ফিল্মবিলাক চাওক আৰু তাৰ পৰা জ্ঞান পাব, কিন্তু তেখেতে এজন আনচাকচেছফুল পাৰ্চন এনেকুৱা ধৰণৰ ভাৱ নাৰাখিব। সেই ফিল্মৰ পৰা আপুনি কিবা শিকিব পাৰিছে নেকি বা পিছত আপুনি কিবা কৰিব পাৰিব নেকি, এইটো দেখিব। কোনে ছুইচাইড কৰিলে, কোনে ছুইচাইড নকৰিলে, এয়া আমাক দেখিব নাপায়। মই জাষ্ট কৈছোঁ আপোনালোকে এনেকুৱা থিংকিং কেতিয়াও মনলৈ নাহিব,
কেতিয়াও মনলৈ নানিব, যদি আনে তেনেহ'লেতো মই বারে বারে কৈছো যে তাৰ পৰিণতি কি হ'ব। যি কি নহওক, তেখেতৰ আত্মহত্যাৰ কাৰণ এতিয়ালৈকে মই জানিব পৰা নাই আৰু নিউজেও জানিব পৰা নাই। তদন্ত চলি আছে, যদি তদন্ত চলাৰ পিছত যদি আমি জানিব পাৰোঁ তেখেতে কিহৰ কাৰণে সুইচাইড কৰিবলগীয়া হ'ল, যদি মই এই নিউজটো জানো নিশ্চয় মই জনাই দিম। আৰু যদি মোতকৈ আপোনালোকে আগত জানে তেনেহ'লে মোক জনাব বুলি মই আশা ৰাখিলোঁ। কমেণ্টত আপোনালোকে জনাব। হয়, তেখেতে নিজেই সুইচাইড কৰিছিল, বাট তথাপিতো মই তেখেতৰ মংগল কামনা কৰিছোঁ। আৰু শেষত মই ক'ব বিচাৰিছোঁ যে এই ভিডিঅ'খনৰ মাধ্যমত আপুনি বেয়া একশ্যন নল'ব। আই মিন, মই ক'ব খুজিছোঁ, মই সদায় আপোনালোকক মটিভ কৰাওঁ, কিন্তু এই ভিডিঅ'খন দেখি আপুনি ডিমটিভ নহ'ব, আৰু বেছি মটিভ হ'ব লাগিব। মই ক'ব খুজিছোঁ যে আপুনি আৰু বেছি মটিভ হ'ব লাগিব, কাৰণ আমি যদি সুইচাইড কৰোঁ তেনেহ'লে আমাক মানুহে কি বুলি ক'ব, আমাক মানুহ কাপুৰুষ বুলি ক'ব। সেইকাৰণে আমি এনেকুৱা ধৰণৰ কাম নকৰিম বুলি মই আশা ৰাখি মই বিদায় লৈছোঁ।